উত্তপ্ত অন্য এটা গুরুত্বপূর্ণ খবর লৈছো। জাগিরোদর বন বিষয়ৰ কাৰ্যালয়ত উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। ৰাইজে অগ্নিসংযোগ কৰিছে বন বিষয়ৰ কাৰ্যালয়ত, কিয়নো বন বিষয়া বা বন কৰ্মীৰ গুলীত নিহত হৈছে এজন লোক। সেই লোকজন, নিহত লোকজন বনাঞ্চলত কাঠ কাটিবলৈ গৈছিল, খৰি কাটিবলৈ যোৱা সময়তে গুলী চালনা কৰিছিল আৰু সেই গুলীত নিহত হৈছে এজন লোক, যাৰ তাৰ পাছতে উত্তপ্ত পৰিস্থিতি সৃষ্টি হৈছে। জাগিৰোদৰ কুঠুৰি কাৰ্বি গাঁৱত অঘটন সংঘটিত হৈছে। বন কর্মীর গুলিত নিহত হয়েছে বরসিং টিসু নামৰ এজন লোক। সোনাইকুছি বনাঞ্চলত কাঠ কাটিবলৈ গৈছিল বরসিং টিসু নামৰ নিহত লোকজন, কাঠ কাটিবলৈ গৈছিল। বন কর্মীয়ে উৎকোচ লৈ গছ কাটিবলৈ দিয়াৰ অভিযোগ উত্থাপন হৈছে। পৰিয়ালৰ লোকে এই ধৰণৰ অভিযোগ উত্থাপন কৰিছে। উত্তেজিত লোকে জ্বলাই দিলে কুঠুৰি খণ্ড বিষয়া কাৰ্যালয়ৰ কাৰ্যালয় জ্বলাই দিছে বুলি জানিব পৰা গৈছে। দুঃসংখ প্রত্যক্ষ করেছে আর জাগিরোদত এটা উত্তপ্ত পরিস্থিতির সৃষ্টি হয়েছে। এগারী ব্যক্তিয়ে কাঠ কাটবলে গেছিল, সেই কাঠ কাটবলে যার পাশতেই বন কর্মীর গুলিত নিহত হয়েছে বলে জানিপরা গেছে। তাৰপিছত উত্তেজিত রাইজে কুঠুরি খণ্ড বিষয়ার কার্যালয় জ্বলাই দিছে বলে জানিপরা গেছে। জাগিরোদর কুঠুরি কার্বি গাঁত এই ঘটনা সংঘটিত হয়েছে। বন কর্মীর গুলিত নিহত হয়েছে বরসিং টিসু নামৰ এজন লোক। সোনাইকুছি বনাঞ্চলত কাঠ কাটিবলৈ গৈছিল মৃত লোকজন, তাৰ পাছতেই বন কৰ্মীয়ে গুলীচালনা কৰিছে আৰু বন কৰ্মীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ উত্থাপন হৈছে যে ব্যক্তিগৰাকীৰ পৰা উৎকোচ লৈ সেই বনাঞ্চলত গছ কাটিবলৈ অনুমতি প্ৰদান কৰিছিল। এই অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে, এই অভিযোগ উত্থাপন কৰিছে। জাগিৰোদৰ কুচুৰি কাৰ্বি গাঁৱত এই ঘটনা সংঘটিত হৈছে। বৰসিং টিসু নামৰ এজন ব্যক্তি বন কৰ্মীৰ গুলীত নিহত হৈছে বুলি জানিব পৰা গৈছে। বন কৰ্মীয়ে উৎকোচ লৈ গছ কাটিবলৈ দিয়াৰ অভিযোগ উত্থাপন হৈছে। উত্তেজিত লোকে জ্বলাই দিছে খণ্ড বন বিষয়াৰ কাৰ্যালয়। ঘৰৰ কাৰণেহে ফালিব গৈছে আৰু বেলেগৰ কাৰণে এতিয়া পইচা খাই থোৱা হৈছে। কিন্তু আৰু